সাংখ্য আইনৰ নামনৱাৰ গৃহীতত চলিছে আৰক্ষীৰ সন্ত্ৰাস নিৰীহ যুৱকক আৰক্ষীয়ে প্ৰাণঘাতী আক্ৰমণ চলোৱাৰ গুৰুতৰ অভিযোগ ঘৰৰ চোতালতে দলবন্ধ আক্ৰমণ কৰি বন্দুকেৰে হানি খুচি নিৰীহ যুৱকৰ পেট ফালি মাৰ্গাৰেট আৰক্ষীয়ে দেখুৱালে বীৰত্ব উল্লেখ যে দেশত তৃতীয় পৰ্যায়ৰ লকডাউন আৰম্ভ হোৱাৰ সমান্তৰালকৈ সোমবাৰৰ পৰা ৰাজ্যত সন্ধিয়া ছয় বজাৰ পৰা পুৱা ছয় বজালৈ ঘোষণা কৰা হ'ল সান্ধ্য আইন সান্ধ্য আইন ৰূপায়ণৰ ক্ষেত্ৰত ৰাজ্যজুৰি দেখা গ'ল অসম আৰক্ষীৰ ব্যাপক তৎপৰতা সন্ধিয়া ছয় বজাৰ লগে লগে নগৰখনৰ চেগুনবাৰী ভেনাৰ মিল বজাৰ চাৰিআলি বজাৰ সকলোতে হিংসুক ৰূপত জঁপিয়াই পৰিল আৰক্ষী হাতে হাতে লাঠি বন্দুক লৈ এফালৰ পৰা যাকে পায় যাকে আৰম্ভ কৰিলে টীকাকৰণ চৰকাৰে বাৰম্বাৰ লকডাউনৰ নীতি নিয়ম তথা সান্ধ্য আইন পালন কৰিবলৈ বুলি আহ্বান কৰি অহাৰ পিছতো গান অলৰা এচাম লোকক ছত্ৰভংগ দিয়াবৰ বাবে মাৰ্ঘেৰিটা আৰক্ষীৰ এই পদক্ষেপ হয়তো ইমানলৈকে ঠিকেই আছিল কিন্তু ইয়াৰ পিছত আৰক্ষীয়ে যি কাণ্ড সংঘটিত কৰিলে সেয়া আছিল কল্পনাৰো অগোচৰ সন্ধিয়া প্ৰায় ছয় বাজি ত্ৰিছ মিনিটত দিহিং বজাৰৰ সমীপত মাৰ্ঘেৰিটা আৰক্ষীৰ এটা তদন্তকাৰী দলে শম্ভু শাহ নামৰ 32 বছৰীয়া এজন দৰিদ্ৰ যুৱকক প্ৰচণ্ডভাৱে মাৰপিট কৰি আহত কৰে শম্ভু শাহে জানিবলৈ দিয়া মতে সন্ধিয়া তেওঁ জপনা বন্ধ কৰিবলৈ অহাৰ সময়তে আৰক্ষীৰ ভ্ৰাম্যমান দলটোৱে তেওঁক পিটিবলৈ আৰম্ভ কৰে মানে বলেৰ আহিলেতো এটা আহিলে মোক মানে ডাইৰেক্ট আহি পিনি মাৰি দিলে যেতিয়া মাৰিলে মই পলালোঁ যেতিয়া পলালোঁ মানে মানুহজনী আছিলে মোৰ ইয়াত তাকো ধাক্কা দি দিলে তাৰপিছত মই তাত পৰি গ'লোঁ তাৰপিছত মোক মাৰি দিলে মানে মই বেহচ আছিলোঁ আৰু মানে এনেকুৱা আছিলে মই নাই বুলি একেবাৰে কোন হয় এনেকুৱাতো মোক পুলিচে লাগিছে আৰু কোনে হ'ব লকডাউন আছে এনেকুৱা ধাৰা লগাইছে বুলি পুলিচে হ'ব আৰু কোন হ'ব গম পাইছোঁ মই তো ৰাস্তাত ঘূৰা নাই ন মই বাহিৰত ঘূৰা নাই মইতো নিজৰ বাউণ্ডেৰীৰ ভিতৰতে আছিলোঁ গেটটো বন্ধ কৰিছিলোঁ অকল এনেকুৱা ঘৰ ঠিক আছে তাত মাৰিলে মাৰিলে ঘৰত ভিতৰত আহি পিনি মাৰিলে মোক আৰু কোনে চাব মোক আৰু ঘৰতো কোন নাই আমাৰ এনেকুৱা লকডাউন অৱস্থা নাই কাম তাম নাই একদম কেনেকুৱা চলাম মই মাছ আৰু ব্ৰইলাৰ মাংস বিক্ৰী কৰিছিলোঁ এতিয়াতো চব বনেই আছে অলপমান অলপমান আনি আমাৰ ঘৰটো চলাইছিলোঁ যেনে তেনে চলিছিলোঁ এইটোতো বনেই আছে আৰু এইটো ঘৰতো চালে একো নাই আমাৰ ঘৰত নিজ চৌহদৰ ভিতৰত আৰক্ষীয়ে তেওঁক এইদৰে আক্ৰমণ কৰা থৰকাচুটি হেৰুৱাই তেওঁ ঘৰৰ পিছফালে দৌৰ মাৰে কিন্তু উন্মাদ আৰক্ষীৰ দলটোৱে সিমানতে ক্ষান্ত নাথাকি ঘৰৰ চোতালতে তেওঁক খেদি খেদি প্ৰহাৰ কৰে আনহাতে আৰক্ষীৰ আক্ৰমণৰ পৰা নিজৰ স্বামীক এৰুৱাবলৈ বুলি অহা শম্ভুৰ পৰিবাৰকো আৰক্ষীৰ দলটোৱে গতা মাৰি দিয়ে অৱশেষত হুৰমূৰ খোৱা অৱস্থাত তেনেকৈ যুৱকজনক পেলাই থৈ আৰক্ষীৰ দলটো উভতি যায় আৰক্ষীয়ে যুৱকজনক এইদৰে আক্ৰমণ কৰি মুৰমূৰ খোৱা অৱস্থাত পেলাই থৈ যোৱাৰ পিছতে স্থানীয় গাঁওৰক্ষী বাহিনীয়ে যুৱকজনক উদ্ধাৰ কৰি দিহিং চাহ বাগিচাৰ চিকিৎসালয়লৈ লৈ যায় যুৱকজনৰ অৱস্থা সংকটজনক দেখি বাগিচা চিকিৎসালয়লৈ লগে লগে মাৰ্ঘেৰিটা অসামৰিক চিকিৎসালয়লৈ তেওঁক প্ৰেৰণ কৰে মাৰ্ঘেৰিটা অসামৰিক চিকিৎসালয়ত তেওঁক প্ৰাথমিক চিকিৎসা প্ৰদান কৰি নিশা 11:30 বজাত তেওঁক ঘৰলৈ পঠিয়াই দিয়ে মানুহবিলাক চিৰিল বাহিৰত গৈ পিনি অমুক মেডিকেল লৈ যাওক বুলি আছিলে লগত দুটা ফোন কৰিলে আহিলে মেডিকেলত লৈ গ'ল আমাৰ ভিডিপি আছিলে ইও মদত কৰিলে মোৰ মেডিকেল লৈ গ'ল তাত চিভিলৰ ট্ৰিটমেণ্ট হ'ল মোৰ আজি পুৱা যুৱকজনৰ ঘৰত মাৰ্ঘেৰিটা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকী উপস্থিত হৈ চিকিৎসাৰ বাবে 4,000 টকা প্ৰদান কৰাৰ কথা যুৱকজনে জানিবলৈ দিছে সম্প্ৰতিও উপযুক্ত চিকিৎসাৰ অভাৱত বিচনাতে চটফটাই থাকিব লগা হৈছে ভুক্তভোগী যুৱকজনে 4,000 টকা পইচা কোনে দিলে অচি ছাৰে দিলে কেইটা বজাত আহিছিল অচি এতিয়া টাইম কিমান হৈছে 3টা বাজিছে মানে 1:30 বজাত আৰক্ষীৰ এনে সন্ত্ৰাসে এতিয়া তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে অঞ্চলটোত আৰক্ষীৰ এনে কৰ্মকাণ্ডক একেমুখে ধিক্কাৰ দিছে ৰাইজে ন্যায় বিচাৰি ভুক্তভোগী যুৱকজন সমষ্টিটোৰ বিধায়ক ভাস্কৰ শৰ্মাৰ শৰণাপন্ন হৈছে আৰক্ষীৰ এনে বৰ্বৰ কাণ্ডৰ ন্যায় পাবনে শম্ভু শাহে সেয়া হ'ব লক্ষণীয় এতিয়া আজি মই এমএলএক ওচৰত গৈছিলোঁ অকল তাৰ এপ্লিকেশ্যন লিখি দিলোঁ ছাৰ মোৰ এনেকুৱা ঘটনা হৈছে বুলি মই কি কৰিম ঘৰত সৰু সৰু মোৰ ল'ৰা ছোৱালী আছে একদম ঘৰটোও চাই লওক সৰু সৰু আছে কোনে চলাব মাও নাই মোৰ ৰিপৰ্ট টাইমছ